আজি নিউজ টেকত চাওঁ হক শেহতীয়াকৈ চৰ্চালৈ অহা এখন বিশেষ গাড়ী, যিখন গাড়ীৰ অত্যাধুনিক লোক প্ৰযুক্তিগত চমকে সমগ্ৰ বিশ্ববাসীক আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। প্ৰথমে চাওক এই গাড়ীখনৰ এটা ভিজুৱেল আৰু তাৰ পাছত কম গাড়ীখনক লৈ ইমান কিয় চৰ্চা হৈছে। চৰ্চাৰ বিষয়ে এই বাহনখন বৰ্তমান বিশ্ববাসীৰ বাবে আশীৰ্বাদ হিচাপে পৰিগণিত হৈছে। প্ৰযুক্তিৰ চমকপ্ৰদ উদ্ভাৱন ইলেক্ট্ৰিক বাহনসমূহ, প্ৰখ্যাত বাহন নিৰ্মাতা কোম্পানীসমূহেও এতিয়া এই দিশত নিজৰ খোপনি মজবুত কৰিবলৈ উঠি পৰি লাগিছে। এনে এক ইলেক্ট্ৰিক বাহনৰ প্ৰতিযোগিতামূলক ধামখুমীয়াৰ মাজতেই ব্যাপক চৰ্চালৈ আহিছে ফ্ৰান্সৰ গাড়ী নিৰ্মাতা ৰেনল্টৰ এখন বিশেষ অত্যাধুনিক বাহনৰ প্ৰসংগ। যদিও কেইবাবছৰ পূৰ্বেই ৰেনল্টে তেওঁলোকৰ এই কনচেপ্ট কাৰখন বিশ্ববাসীৰ আগত দাঙি ধৰিছিল, তথাপিও কিন্তু বৰ্তমানৰ প্ৰতিযোগিতামূলক বজাৰখনত এই গাড়ীখন বহুতেই প্ৰাসংগিক হৈ পৰিছে। ইয়াৰ মূল কাৰণ হৈছে ইলেক্ট্ৰিক বাহনখনৰ অত্যাধুনিক প্ৰযুক্তি, ষ্টাইলিছ লুক আৰু অভূতপূৰ্ব ইণ্টেৰিয়ৰৰ ডিজাইন। ৰেনল্টৰ এই ইলেক্ট্ৰিক গাড়ীখনৰ নাম হৈছে ট্ৰেজৰ। ট্ৰেজৰ যদিও বৰ্তমান সময়ত কোম্পানীটোৰ এখন কনচেপ্ট কাৰ, তথাপিও আশা কৰা হৈছে যে এই গাড়ীখন ভৱিষ্যতে মানুহৰ জীৱনৰ অবিচ্ছেদ্য অংগ হৈ পৰিব। ৰেনল্ট ট্ৰেজৰৰ বনেটত মৌচাকৰ আৰ্হিত এয়াৰ ইনলেট ব্যৱস্থা কৰা হৈছে। চালকৰ আসনত ইন্ধন ফ্লেপৰ সলনি এনালগ গজ দিয়া হৈছে, যিয়ে ইলেক্ট্ৰিক বাহনখনৰ চাৰ্জিং স্তৰ দেখুৱাব। ৰেনল্ট ট্ৰেজৰৰ আন এক বিশেষত্ব হ'ল ইয়াৰ মাত্ৰ এখনহে দুৱাৰ আছে, যিখন প্ৰকৃততে ইয়াৰ ছাদ। অৰ্থাৎ গাড়ীত বহিবলৈ হ'লে গোটেই ছাদখন খোল খাই যায় আৰু তাৰপিছত আপুনি ভিতৰত প্ৰৱেশ কৰি ছাদখন বন্ধ কৰি ল'ব পাৰিব। ৰেনল্ট ট্ৰেজৰৰ অন্যতম আকৰ্ষণ হৈছে LED লাইটিং। সন্মুখৰ পৰা পিছফাললৈ LED লাইটেৰে কাৰখনক এটা অনন্য ৰূপ দিয়া হৈছে। এই গাড়ীখনৰ সন্মুখৰ গ্ৰিলৰ সলনি কাৰ্ভ বাম্পাৰৰ ব্যৱহাৰ কৰা হৈছে। ইয়াৰ মাজত ৰেনল্টৰ লোগো দিয়া হৈছে। ৰেনল্ট ট্ৰেজৰৰ উইণ্ডস্ক্ৰীণসহ ভিতৰভাগ সম্পূৰ্ণ ৰঙা ৰঙৰ। ইয়াৰ বাবে যেতিয়া গাড়ীখন ওপৰৰ পৰা দেখা যায়, ৰঙা ইণ্টেৰিয়ৰৰ সৈতে ইয়াৰ ব্যতিক্ৰমী ৰূপটো সকলোকে সন্মোহিত কৰিব পাৰে। গাড়ীখনৰ ভিতৰভাগত কাঠ আৰু লেডাৰৰ এক অনন্য সংমিশ্ৰণ ঘটোৱা হৈছে। ৰেনল্টৰ এই বহু প্ৰত্যাশিত গাড়ীখন বজাৰত কেতিয়া মুকলি কৰিব সেয়া অৱশ্যে এতিয়াও স্পষ্ট কৰা নাই, কিন্তু এই বাহনখনে যে ভৱিষ্যতৰ বজাৰত এক সুকীয়া আসন দখল কৰিব সেয়া নিশ্চিত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।